এধানি সপোনে জোনাকী ওকে গাইছ তো এফালে সৌৰভো আহি গ'ল মোৰ বাইকত কেইটামান বস্তু দেখা পাইছে চাগে এফালে ডিসপ্লেটো মানে পাৱাৰটো অহা নাইকিয়া এতিয়া হ'ল ইভিনিং টাইম তো অলপ ওলাই যাওঁ আৰু আজি মানে বাইক তলৰ যিটো ইঞ্জিন কভাৰ আছিলে তাত মানে অলপ গ্ৰাফিক্স মাৰিম মই ব্লেক কৰি দিলোঁ আপোনালোকক দেখাবলৈ নহ'লে আজি মানে সিদিনাখন কি হ'ল গোটেই ষ্টিকাৰকেইটা হেৰুৱাই দিলে হেৰুৱাই পেলাই পালচাৰ বুলি লিখা আছিলে এইটোতো ব্লেক স্প্ৰে মাৰি দিলে সৌৰভে মানে ব্লেক কালাৰ বাদে বাকী য'ত য'ত যি কালাৰ আছিলে ন গোটেই সোপাতে স্প্ৰে মাৰি দিলে আৰু এতিয়া টেংকিটো ফপৰি এটা হৈ আছে আৰু এতিয়া গৈ আছিলোঁ মানে আজি ডিবি টেষ্ট কৰিবলৈ চ' নমস্কাৰ হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি মোৰ একেৰা প্ৰৱেশ যিটো একজষ্ট আছিলে তাৰ ডিবি টেষ্ট কৰা হ'ব ত' কিমান ডেচিবেল দেখা যাব কাৰণ অলৰেডি এবাৰ ফাইন চাইন কৰি আহিছোঁৱেই গতিকে এবাৰ চাই লওঁ আৰু এতিয়া সি তেল ভৰাব মই অকণ আগতে ৰৈ দিওঁগৈ रहेगी मैं तेरा होके रहूंगा दिल जहां हम वहां ढूंढ लेंगे आशियां পেপাৰ আৰু আগৰ পেপাৰটো মানে উঠাই কমপ্লিট বাইক ব্লেক কৰি দিলোঁ আৰু এতিয়া মানে লাগিব বাইকত পুৰা ব্লু ফিল্ম এইটো পুৰা ব্লু নহয় আৰু মানে বাকী বাইকখন পুৰা ব্লেক হৈ গ'ল এতিয়া ইঞ্জিন কভাৰ লাগি যাব তো হাই হেল্ল' নমস্কাৰ মানে কি বুলি কয় এইটো মাজাটো খাই পেলাই কেনেকুৱা লাগে তোমাৰ মানে এইটো মাজাৰ চাইড এফেক্ট হৈছে ন আগৰ মাজাটোৰ লগত এতিয়া পানী মিক্স কৰিব নোৱাৰে সেইকাৰণে ডাইৰেক্ট খাই দিলে হৈছে তো এনেকুৱা কথা এইফালে মানে মোৰ ইঞ্জিন কভাৰটোত লাগি আছে নতুন পেপাৰ আৰু কেনেকুৱা লাগে এবাৰ কমেণ্টত জনাব ডিবি টেষ্ট কৰিম ন অলপ ঠাণ্ডা জেগা এটাত কৰিব লাগিব মানে গাড়ী চাউণ্ড আহি থাকিলে ন বস্তুটো মানে একজেক্টটো গম পোৱা নাযায় তো অলপ পথাৰৰ এটা ধুনীয়া জেগা আছে বহুত দিন যোৱা নাই সেইটো জেগাত তো তাতে যাম তাৰপিছত আকৌ পুৰা দোকানত যোৱা হ'ব চাহ খাবৰ কাৰণে ইভিনিং টাইমত ন ওলাই অহা মজাটো এইটোৱে হয় ইমান ধুনীয়া এটা বতাহ দি থাকে আৰু এটা জানো দেখাম পিছ ব্ৰেকটো মাৰিলে মিটাৰত পাৱাৰটো আহি যায় এইটো দেখা পাইছে এইটো কি হৈ আছে নাজানো আৰু পিছ ব্ৰেকৰ লগত কি কানেকশ্যন এতিয়া আহি গ'ল লোকেল ব্ৰেকাৰ এইটো জেগাততো দেখা পাইছে কিমান ঠাণ্ডা হয় পৰিৱেশটো আৰু আগতে মানে কেতিয়াবা এইটো চাইডেও অহা হয় ওলাই পেলাই তো এইটো জেগাত ডিবি টেষ্ট কৰিবলৈ ন মজা হ'ব ইয়াত নুঠে এইখিনি জেগাটো ষ্টপি মাৰিবলৈ চাইছিলোঁ এতিয়া মোৰ একজষ্টৰ ডিবি টেষ্ট হ'ব আৰু এইফালে আহি গ'ল মোবাইলত এপটো আৰু এইটো এপত কিমান সঁচা কিমান মিছা নাজানো তো এপটো অ'পেন কৰি লওঁ তো এতিয়ালৈকে দেখা পাইছে 80 ওপৰতে দেখোন মাৰি আছে কি মানে বুজি পোৱা নাই একাম্বিকত ডিবি গিলাৰ লগাওঁতে 80 ওপৰত মাৰি আছে আপোনালোকে দেখা পাইছে আৰু মানে তাৰ বাইকখনত এবাৰ চেক কৰি চাওঁ তেতিয়া আচল ৰিজাল্টটো আহিব এনেকুৱাই কথা হ'ল যে মানে মোবাইলত যিকেইটা ডিবি টেষ্ট কৰিবৰ কাৰণে এপ আনি থৈছিলোঁ সেইকেইটা ফেক হয় ষ্টক একজষ্টতো মানে 90 ওপৰতে দেখাই আছে তো এতিয়া আৰু এটা বেলেগ এপ ডাউনলোড কৰি আছিলোঁ ক'ত গ'ল এপটো বেয়া আছে এই এণ্ড্ৰইডত চাব লাগিব এতিয়া মানে আকৌ এটা এপ ডাউনলোড কৰি পেলাই চাইছোঁ এশ আঠ বাঢ়িছে মানে আমাক দেখোন ডাইৰেক্ট পুলিচে ধৰিব তোমাৰ ষ্টক একজষ্ট মোৰ এইফালে
লগোৱা আছে এটা এক্ৰাভৱিক এক্সজষ্ট, এইটোত চাওঁ এতিয়াও মানে বহুতখিনি মাৰি আছে। ডিবি কিলাৰ খুলি থোৱা হ'লেতো বহুত মাৰি দিলেহেঁতেন। তাতে পুলিচে একো নোকোৱা আগতে নিজে আঁতুকাই আহি পেলাই ফাইনটো দি আহিব লাগিব। এনেকুৱা অৱস্থা হৈছে। তো মানে গম পালোঁ মোবাইলৰ এপত কোনো কাম নাই। আৰু এটা বস্তু চেক কৰিবৰ কাৰণে আহিছিলোঁ, সঁচাই নে মিছাই আজিলৈকে এইটো মানে চেক কৰা নাছিল। আৰু গাড়ী চাউণ্ড টাউন আহি থাকিলে এইটো বস্তু মানে অলপ বেছিকৈও দেখায়ো, কিন্তু ইমান পথাৰৰ জেগাত আহিছোঁ দেখা পাইছে পুৰা পথাৰ হয়। তথাপিও ষ্টক এক্সজষ্টতো ইমানখিনি মাৰিছে আৰু মোৰডালত মাৰাটোত একদম চিম্পুল কথা। তো এতিয়া মানে ইয়াত বেছি টাইম নৰখোঁ, এনেই বেকাৰ অহা হ'ল এইটো জেগা। মানে মোৰ বাইকত যিটো গ্ৰাফিক্স মাৰিছিলোঁ সেইটো আছিলে, এইটো দেখা পাইছে। ইঞ্জিন কভাৰত মানে ব্লু কালাৰটো কেনেকুৱা লাগিছে এবাৰ কমেণ্টত জনাব। আৰু ফিনিচিংটো ন ইমান ধুনীয়া ফিনিছ মাৰিছে ন। দেখা পাইছে এইফালে ব্লেক কালাৰ এটা সৰু পেইণ্ট কৰা নিচিনাকৈ মানে এটা পেপাৰ কাটিং কৰি দিলোঁ। আৰু মই ভাবি আছিলোঁ বেক চাইডো মাৰিম বুলি, কিন্তু বেক চাইডে নামাৰিলোঁ, সেইফালে লগাই দিলোঁ GoPro। আৰু এইফালে আছিলে এক্ৰাভৱিক, যিটো মানে মোৰ ফাইন দিয়াৰ মানে মেইন ৰিজনটো আছিলে। এইটো ফাইন দি আহিছোঁ সেইকাৰণে মাৰি দিলোঁ এইফালে এক্ৰাভৱিক। আৰু মানে আজি এটা ধুনীয়া ষ্টিকাৰ লগাইছিলোঁ, কিন্তু কেছটো কি হ'ল ইয়াত লগোৱাৰ পিছত মানে মোৰ বস্তুটো ভাল নালাগিলে, তো এৰুৱাই দিলোঁ। সেইকাৰণে অলপ এইফালে দাগ চাগ লাগি আছে। বাকী মোৰ বেক চাইডৰ পৰা ভিউটো চাওক এবাৰ কেনেকুৱা লাগিছে গাইছ, কমেণ্টত জনাব। মানে ইণ্ডিকেটৰ চব এৰাই গ'ল। এতিয়া অকল মোৰ বেক চাইডৰ যিটো মানে লাইট আছিলে সেইটোৱে ইণ্ডিকেটৰ কাম কৰি আছে। আৰু এইফালে যিটো মানে হেজাৰ্ড প্ৰেছাৰ আছিলে, প্ৰেছাৰটোৰ লগত কানেক্ট কৰি থোৱা যায় কাৰণে এইটো পূৰা ব্লিংক কৰি আছে। দেখা পালে ডিবি টেষ্ট কৰিবলৈ আহি মানে ধুনীয়া ফেক এপ কেইটাই লৈ আহিছিলোঁ। আৰু এতিয়া মানে ইয়াত টেষ্ট কৰি থাকি একো লাভ নাই। বাকী এইফালৰ পৰা ইয়াৰ ভিউটো চাওক কেনেকুৱা লাগিছে এবাৰ। এইফালে আছিলে মোৰ ৰাংঢালী, এইফালে আছিলে আমাৰ সূৰ্য দেৱতা যাওঁ অৱস্থাত আছে। আৰু ইয়াৰ পৰা এবাৰ কমেণ্টত জনাওক কেনেকুৱা লাগিছে এই দুইটা বস্তু। আৰু এইফালে আছিলে ডমিনাৰ, আৰু ডমিনাৰটো এতিয়া মানে এইটো গ্ৰাফিক্স ইনষ্টল হ'ব। গ্ৰুপৰ মানে গোটেইখন বাইকত ন এনেকুৱা ব্লু কালাৰ ফিক্স মাৰিলে ন মজা লাগিব। আৰু এটা গ্ৰুপটোৰ এটা নাম হ'ব দা মিষ্টাৰ ব্লু বুলি এটা আমাৰ গ্ৰুপৰ নামে দি দিওঁ নেকি, মিষ্টাৰ ব্লু। এতিয়া দুইখন বাইকৰে এটা সৰু সুৰা ফটোশ্বট হ'ব, তো মজা লাগিব এনেকৈ ফ্ৰণ্টা ফ্ৰণ্টিকৈ ফটো মাৰিলে। আৰু মানে ইয়াত বেছি টাইম ৰৈ নাথাকোঁ, যিহেতু এইখিনি জেগা ৰৈ থাকিলে বহুত দেৰি হৈ যাব। কাৰণ এইখিনি জেগা ৰৈ থাকিলে ন যাবলৈ একদম মন নাযায়, বহুত ধুনীয়া বতাহ এটা মাৰি থাকে। আৰু এইফালৰ পৰা চাওক ভিউটো গাইজ। এধানি সপোনে জোনাকীৰে মেলা পাতে। তো এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ। আৰু এটা মানে ভাল জমনি হ'ল, মোৰ এইখিনি প্লাগটো ভাঙিলে। আজি খুলি পেলাই কিবা এটা মানে এক্সপেৰিমেণ্ট কৰিবলৈ চাইছিলে, তো এইটো কামটো নহ'লে। এতিয়া মোৰ প্লাগটো লগাব লাগিব, প্লাছ এইফালে মোৰ ফিউজটো গৈ আছিলে। তো এই দুটা বস্তু কাম আকৌ কৰিব লাগিব। তো এতিয়া দেৱাহঁতৰ ৰুমতো গৈ লাভ নাই, সিহঁত কোনো নাইকিয়া আজিৰ কাৰণে থাকিব। কাইলৈ লগাব লাগিব, যিহেতু কাইলৈ বন্ধ আছিলে। অঁ আৰু গাইছ এতিয়া গৈ আছিলোঁ আমি নগাঁও টাউনৰ ফালে। মানে মোৰ বাইকৰ প্লাগটো চেঞ্জ কৰিব লাগিব। উইলি চুলি বাৰীয়ে ওলাই যায়। অ'কে গাইছ, তো এতিয়া গৈ আছিলোঁ দেৱাৰ ৰুমত। মানে ঋষি সেহেঁত মানে গৈছিলে কাজিৰঙা, তো সেহেঁতো আহি পাই গ'লহি। এতিয়া মই বাইকৰ কেবটো তাতে লগাই লওঁগৈ। এতিয়া আৰু এটা আৰণ্টে লগ খাই গ'ল। এই আগতে খাওঁ নেকি কিবা। গাইজ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো প্ৰেছ কৰিলে নাপাৰিব। তো টিল দেন টাটা বাই বাই। এধানি সপোনে জোনাকীৰে মেলা